কো মাত হমার বৃদ্ধি পালে সিলিন্ডারর মূল্য রাজ্যত বানে লৈছে কালরূপ বানর বিভীষিকার মাজতে আকো রাইজর মূরত রামটাঙুন রাজ্য সরকারর কারণ বৃহস্পতিবারর পৰা বৃদ্ধি পালে রন্ধন গেছৰ সিলিন্ডারর দাম ঘরুয়া সিলিন্ডারর দাম তিনি টকা পঞ্চাশ পয়সা কৈ বৃদ্ধি বাণিজ্যিক সিলিন্ডারর বৃদ্ধি পালে আট টকাকৈ বৃহস্পতিবারে পোৱা পেট্রোলিয়াম কোম্পানীয়ে এল পি জি সিলিন্ডারর মূল্য বৃদ্ধি করে ইয়ার পিছত চৈধ্য দশমিক দুই কেজি সিলিন্ডারর দাম অতিক্রম করে এহেজার টকা পর্যন্ত রাজ্যত বানে সংহারী রূপ লওয়ার লগে লগে বজারতো বৃদ্ধি হয়েছে খাদ্য সামগ্রীর মূল্য বজার করবলৈ গৈ মূরে কপালে হাত দিবলগীয়া হয়েছে সাধারণ জনতাই কারণ পাঁচশ টকার এখন খমখমিয়া নোটেও ভরাব নোৱাৰে বজারর মোনা সর্বসাধারণের এনে হাহাকারর মাজতে সিলিন্ডারের মূল্য বৃদ্ধিয়ে ভূতর উপর দানপরাদি পড়ছে রাইজর মাজত বহুত অসুবিধার সম্মুখীন হয়েছে মানুষ এনেকুৱা মূল্য বৃদ্ধি হৈ থাকিলে মানুহবিলাক চলাৰ অসুবিধাৰ সৃষ্টি হয় আমাৰতো অৱস্থা এতিয়া শোচনীয় হৈছে আৰু অত্যন্ত শোচনীয় হ'ব এইটো সাধাৰণ মানুহৰ কাৰণে খুবেই মানে বেয়া কথা হৈছে আৰু কি মানে চলিবলৈ টান হৈছে এইফালে চাহ চব্জিৰতো দাম বাঢ়িছে আৰু পাচলিৰ দাম বাঢ়িছে বাকী বস্তুৰ দামো বাঢ়িছে চিলিণ্ডাৰৰ দাম বঢ়াৰ কাৰণে আৰু বেছি অসুবিধা হৈছে মানুহৰ কাৰণ এটা চিলিণ্ডাৰ একমাহ যায় ঘৰত তাতকৈ আৰু প্ৰত্যেক মাহতে যদি বাঢ়ে বা প্ৰত্যেক দিনে বাঢ়িলেওতো বহুত অসুবিধা হৈ যায় সাধাৰণ মানুহখিনি যাতে ভালদৰে চলিব পাৰে থাকিব পাৰে যাতে মানে আত্মহত্যা কৰিব লগা যাতে নহয় মানে মূল্য বৃদ্ধিৰ জোৰত সেইটো আহ্বান জনাম যিমান সোনকালে পাৰে মূল্য বৃদ্ধি কমাব লাগে কেৱল গুৱাহাটীতে যে চিলিণ্ডাৰৰ মূল্য বৃদ্ধি হৈছে সেয়া নহয় দিল্লীত ঊনৈছ কেজি ওজনৰ গেছ চিলিণ্ডাৰৰ মূল্য দুহেজাৰ তিনিশ চৌৱন টকা কলকাতাত বাণিজ্যিক চিলিণ্ডাৰৰ শেহতীয়া মূল্য দুহেজাৰ চাৰিশ চৌৱন টকা ইয়াৰ বিপৰীতে মুম্বাইত ৰন্ধন গেছৰ মূল্য দুহেজাৰ তিনিশ ছ টকা চেন্নাইত বাণিজ্যিক চিলিণ্ডাৰৰ দাম দুহেজাৰ পাঁচশ সাত টকা মুঠৰ ওপৰত সমগ্ৰ দেশতে কেৱল মূল্য বৃদ্ধি ইপিনে মূল্য বৃদ্ধি সন্দৰ্ভত চৰকাৰক সমালোচনা বিৰোধীৰ কেইবাগৰাকীও বিধায়কৰ আপাৰে লয়াৰে চব জেগাত আজি পানীৰ তলত এনেকুৱা অৱস্থাতে মূল্য বৃদ্ধি চৰকাৰে কোন সাহসত তেখেতসকলে এতিয়াও দিনে দিনে মূল্য বৃদ্ধি কৰি গৈ আছে এইটো দুঃসাহস তেখেতসকলে কৰি আছে মই ভাবোঁ জনগণে তেখেতসকলক ক্ষমা কৰাৰ কোনো মানে কাৰণ নাই আনকি ভাৰত চৰকাৰ অসম চৰকাৰে এই কথাবিলাক জনাই থকা হৈছে যে আপোনালোকে সাৱধান হওক বিত্তীয় ব্যৱস্থাপনাত আপোনালোকে সতৰ্ক হওক নহ'লে শ্ৰীলংকাৰ নিচিনা অৱস্থা হ'বলৈ গৈ আছে মূল্য বৃদ্ধি ইমান হৈছে মূল্য বৃদ্ধি কৰিবলৈ তেওঁলোকে বাধ্য কাৰণ তেওঁলোকৰ হাতত পইচা নাই ৰাইজৰ পইচা বিভিন্ন চলকবল কৌশলে টেক্সৰ জৰিয়তে লৈ পেলাই সেই পইচা দি তেওঁলোকে বেনিফিচিয়াৰী দি আছে মুঠৰ ওপৰত ৰাজ্যত বৃদ্ধি পোৱা মূল্য বৃদ্ধিয়ে সূচাইছে যোগান বিভাগৰ ব্যৰ্থতাৰ কথা ভিডিঅ' জাৰ্ণেলিষ্ট শ্যামলৰ সহযোগত কংগন ডেকা আৰু হিমাংশু চহৰীয়াৰ ৰিপৰ্ট অসম লাইভ 24